ভেকুর হৈছে এইবিলাক এই মাংস ৰাখোঁ এই ভেকুর হৈছে এই মাংস এই মাংস লুম ভেকুর সব এই কি মানে এর মাংস ভাব নৰি এইবিলাক মাংস মানে ইয়াতে মাংস বিলাক আছে সব এই মাংস বিলাকৰ এই নুম বিলাক লাগি আছে নুম লাগি আছে এইবিলাক এইবিলাক কি লাগিছে কিমান দিন আগৰ বস্তু একো হিচাপে নাই তাৰপিছত ইয়াৰ তাতকৈ ডাঞ্জাৰ কথা হৈছে মটৰ এই মটৰবিলাকত ভেকুৰ হৈছে এইটো ভেকুৰ হৈছে সব ভেকুৰ এই মটৰ ভেকুৰ হৈছে এইবিলাক ভেকুর নিম পর্যন্ত আছে এইবিলাক এইবিলাক মই ৰুম দেখাব এই ৰুম আছে এইবিলাক এতিয়া আমি নিজে চিল দিব নিবিচাৰোঁ এতিয়া আপোনালোকৰ তাতে যদি চিল দিব কৰি আমাৰ প্ৰভিজনটো কৰি দিয়ে তেতিয়া আমাৰ সুবিধা হয় কালি ৰাতিপুৱা ফুড চেক কৰিছিলোঁ তেওঁলোকে চেফলতা লৈ যাব কেনেকৈ চিল কৰিব লকনাই বুলি গৈছে কোনটো অফিচটো সেইটো অফিচটো লকনাই নুকুৰি লৈ হা লকটো চিষ্টেম নাই নহ'লে এটা কাম কৰক আপোনালোকে আজিতো এনেও কাষ্টমাৰ নাহিব চিলিণ্ডাৰ কাষ্টমাৰ নাহিব এতিয়া চিলিণ্ডাৰ মিটাৰটো চাপ্লাই চাব চাপ্লাই ডিপাৰ্টমেণ্টত নহয় চিলিণ্ডাৰ মাৰিছোঁ কিন্তু আমাৰ এতিয়া যোনটো ফুডৰ কেছটো হয় সেইটো চিলটো কেনেকৈ কৰে মই আপোনাক সুধিছোঁ আপোনাৰ হেৰি নাই নহয় লগ নাই নহয় এইবিলাক এইবিলাক ঠিক আছে কিছুমান এক্সপায়াৰ কেছ আৰু যোনখিনি গেছি যোনখন দোকানৰ পৰা মই আনিছোঁ সেইখন শ্লিপটো মোৰ তাতে আছে মাংস এইটো আপোনাৰ বহুদিন আগৰ আপুনি আমিও নিজে দেখিছোঁ মাংসটো একচুৱেলি কি নহৈছে ইয়াতে যোনে কাম কৰে তো তাহাঁতে একচুৱেলি চাব লাগিছিল মই কেতিয়া কৈ থকা হ'ল মই সদায় নাহোঁ এনেই ঘৰুৱা চিলিণ্ডাৰ নাটন তাতে আপুনি ৰেষ্টুৰেণ্টত ঘৰুৱা চিলিণ্ডাৰ ব্যৱহাৰ কৰি আছে ঘৰুৱা চিলিণ্ডাৰ ব্যৱহাৰ কৰি আছে আপুনি ঘৰুৱা চিলিণ্ডাৰ দিয়া গৈছে কিয়কে পোৱা নাছিলোঁ কাৰণে দিয়া গৈছে ঠিক আছে তো আৰ্জেণ্টলি লাগে কাৰণে তো তাৰে কাৰণে পটককৈ এইটো অনা গৈছে এইটো এই সমস্যা এইটো আছে দেখা নকি আপোনালোকে আপুনি এখন লগাই দিয়ক এই বতৰ ইতিমধ্যে নৱেম্বৰ 2023তে হেৰি গৈছে 2023তে হেৰি গৈছে ইতিমধ্যে এইটো বাইক এইটো কিহত বা এই লাচাহানি নাপালে এই আমি ইয়াতে আহিছিলোঁ বিশেষ বহুতে এটা খবৰ লৈ পেলাই আমি আহি দেখিলোঁ কিছুমান বস্তু আমি ইয়াতে অলপমান চালোঁ অনুসন্ধান কৰি অনুসন্ধান কৰি পেলাই গম পালোঁ যে ভালেখিনি বস্তু মানে কি হৈছে এক্সপায়াৰী ডেট মানে উকলি গৈছে এই এক্সপায়াৰী ডেট উকলি যোৱাৰ পিছত তেওঁলোকক আমি সুধিলোঁ ইয়াৰ মেনেজাৰক মেনেজাৰ সুধিলে তেওঁ কোনো ধৰণৰ উত্তৰ দিব নোৱাৰিলে তাৰপিছত আমি পাকঘৰৰ ফালে আহি পেলাই পাকঘৰৰ গোটেই পৰিৱেশটো চালোঁ পাকঘৰৰ পৰিৱেশটো চাই দেখিলোঁ আচৰিত যে গ্ৰীণ মটৰ আছে গ্ৰীণ মটৰৰ ভিতৰত ভেকুৰি গৈছে মাংস কিমান দিন আগৰ মাংস এক্সেপ্ট নাই কিলোৰ নিচিনা হৈছে কিলোত থৈ খাব তোমাৰ মানে উপযোগী নহয় গ্ৰেভি দেখিলোঁ গ্ৰেভিবিলাক মানে ঢাকন নিদিয়াকৈ ধৰিছে এই চাওমিনবিলাকো ঢাকন নিদিয়াকৈ থৈ দিছে ফ্ৰাইড ৰাইচটো ঢাকন নিদিয়াকৈ ধৰিছে কোনো ধৰণৰ প্ৰটেকশ্যন নাই তাৰপিছত ফ্ৰিজত আমি দেখিলোঁ ফ্ৰিজত দুদিন আগৰ মাংস বনাই থোৱা বুলি কৈছে তেওঁলোকে দুদিন মানে খোৱাৰ কোনো অনুপযোগী বাকী বিভিন্ন ধৰণৰ বস্তু ইয়াতে কাটি কাটি থৈ দিয়া আছে ৰেডিমেড একদম মানে মানুহৰ কাষ্টমাৰ আহিলে জাষ্ট বনাই দিবা লাগে হেৰি কৰিবা এনেকুৱা ধৰণৰ কথা গতিকে বিশেষকৈ এক্সপায়েৰি হৈ যোৱা বস্তুবিলাক খোৱাটো যথেষ্ট দৰ্শনীয় চেফ কিটচেন বাচ্চাৰ কি নাম চেফ কিটচেন চেফ কিটচেন গতিকে তেওঁলোকে দোকান দিছে দোকান ভালদৰে চলাই থাকিবলৈকে মানুহক যদি বিষাক্ত যদি বস্তু খুৱাই থাকে সেইটো ডাঙৰ কথা কৰি আছে ঘৰুৱা চিলিণ্ডাৰ আমি দেখিছোঁ এতিয়া কমাৰ্চিয়েল চিলিণ্ডাৰ আমি দেখা নাই ইয়াতে
সেইটো কি কাৰণে কেনেকে কি ব্যৱহাৰ কৰিছে আমি নাজানো। এইটো ধৰক ডিপাৰ্টমেণ্টেলি এইটো অনুসন্ধান কৰিব। সুধোঁতে কৈছে কুকুৰৰ কাৰণে, কুকুৰৰ কাৰণে আনা বুলি কৈছে, কিন্তু মাংস অনুসৰি কি ৰয়েলৰ মুৰ্গী মাংস সেইটো চেণ্ড ওলাই গৈছে আমি চাইছোঁ। তেওঁলোকৰ সুধোঁতে তেওঁলোকে কৈছে কি যে এইটো আমি কুকুৰৰ কাৰণে আনিছোঁ। দণ্ডাধীশ আহিছে এতিয়া কি বিচাৰে আপোনালোকে? তেখেতসকলে এটা সু আইনগত সু ব্যৱস্থা বুলি আমি গম পাওঁ আমাৰ ফালৰ পৰা। আমি হিন্দু হিন্দু পৰিষদৰ ফালৰ পৰা এইটো আমি আহি পেলাই অনুসন্ধান কৰি গম পালোঁ। গম পাই পেলাই আপোনালোকক মাতিলোঁ এই সংবাদ মাধ্যমৰ জৰিয়তে কথাখিনি অৱগত কৰিলোঁ। আগন্তুক দিনত এই বজালী বৃহত্তৰ বজালী আমাৰ এলেকাত যদি এনেকুৱা ধৰণে যাতে দ্বিতীয় মানে এখন মানে ৰেষ্টুৰেণ্টে যাতে কোনো ধৰণৰ এনেকুৱা মানে বেয়া বস্তু যাতে পাব্লিকক মানে মানুহক যাতে নোকোৱাই। মাননীয় আমাৰ উপায়ুক্ত মহোদয়ৰ নিৰ্দেশ ক্ৰমে আজি এখন কি মেছাজ চিফ কিটচেনত আমি মেজিষ্ট্ৰেট ছাৰৰ উপস্থিতিত আমি ইয়াত এটা কমপ্লেইন পোৱাৰ কাৰণে পৰিদৰ্শন কৰিছিলোঁ। পৰিদৰ্শন কৰোঁতে অন্যান্য কিছুমান ইয়াত আপত্তিজনক কিবা পাইছে, সেইটো আচলতে ফুড চিফ অফিচাৰে চায়। গতিকে ফুড চিফ অফিচাৰ ঘটনাৰ কাৰণে শুভম্ভ আজি মেজিষ্ট্ৰেট ছাৰো তেনেকৈ তেওঁ কামখিনি কৰিছে। বাকী আমাৰ ডিপাৰ্টমেণ্টৰ ফালে আমি দুটা ৰঙা চিলিণ্ডাৰ ইয়াত মানে বেআইনীভাৱে ৰখা দেখা পালোঁ, আৰু সেইকাৰণে আমাৰ যিহেতু এইটো ৰঙা চিলিণ্ডাৰটো হোটেলত ব্যৱহাৰ কৰিব নোৱাৰে, সেইকাৰণে আমি আজি তাক চিজ কৰি লৈ যাব বিচাৰিছোঁ। খাদ্য বস্তুখিনি কি কৰা হৈছে? খাদ্য বস্তুটো আমাৰ আইনত নপৰে, সেইটো কোনোবা মেজিষ্ট্ৰেট ছাৰ যিহেতু আছে, মেজিষ্ট্ৰেট ছাৰে ফুড চেফটি অফিচাৰৰ লগত যোগাযোগ কৰি পৰৱৰ্তী কেনেধৰণে পাঠশালাৰ বহুত হোটেলত কিন্তু এই ঘৰুৱা চিলিণ্ডাৰ আছে একচুৱেলি, আপোনালোকে এই ধৰণৰ তালাচী নচলায় নেকি? না, আমি মাজে মাজে আহিছোঁ, হ'লেও আমি এতিয়া ইয়াত যিহেতু আজি পাইছোঁ প্ৰথম, গতিকে আমি আমাৰ যি নতুন পদক্ষেপ সেইমতে আকৌ আমি ৰেগুলাৰ এটা মানে ইনস্পেকশ্যন কৰিবলৈ ষ্টাৰ্ট কৰোঁ। আৰু তেনেকুৱা যদি পাওঁ আমি কেইটা গ'লে ছাৰ? আজি ৰঙা চিন্তা দুটা পাইছোঁ, দুটা পাইছোঁ। হয়, কৈছে ব্যৱসায়িক চিলিণ্ডাৰ আছেনে নাই? আমি ব্যৱসায়িক চিলিণ্ডাৰ তেনেকৈ ভিতৰত দেখা নাপালোঁ, কিন্তু আমি এতিয়া ৰঙা চিলিণ্ডাৰটো পোৱাৰ কাৰণে আমি লগালগ চিজ কৰিছোঁ। ইতিমধ্যে যিখিনি বস্তু ইউজ কৰি আছে তাতে গোটেইখিনি বস্তুৱে বেয়া, তাৰ বাহিৰে কোনটো বস্তু ইউজ কৰি আছে তাৰে ধৰক তাৰে অলপ অলপ পিছফালে যায় দিয়কচোন। বেয়া বস্তু নহয় তাত, বেয়া বস্তু নহয় নেকি? ভালটো দেখা মানে ভাল কি আছে ভাল দেখোন একোৱে নাই তাতে। ঠিক আছে, ফুড চেফটি ইন্সপেক্টৰ আহি আছে তেখেতে তেওঁলোকৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।